নাহৰ দেশত যি ৰেগিং কাণ্ড, এই ৰেগিং কাণ্ডৰ লগত জড়িত মূল অভিযুক্ত বুলি কোৱা হৈছিলে ইতিমধ্যে ৰাহুল ছেত্ৰী ইতিমধ্যে আজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। তেওঁ লেখাপানী আৰক্ষী থানাত আত্মসমৰ্পণ কৰাৰ পাছতে ডিব্ৰুগড় আৰক্ষীয়ে ইতিমধ্যে তেওঁক গ্ৰেপ্তাৰ কৰিছে আৰু কিছু সময় পাছত আমি তেওঁক যি আদালতত হয়তো আজি হাজিৰ কৰা হ'ব সেই দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিম। কিন্তু বৰ্তমান মই আছোঁ য'ত আনন্দ শৰ্মা এই ৰেগিঙৰ বলি হৈ আনন্দ শৰ্মা যিখন চিকিৎসালয়ত যিখন হস্পিটেলত তেওঁ ভৰ্তি হৈ আছে ইয়াৰ পৰা এই মাতৃৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম। আজি যিহেতু ল'ৰাক যি ৰেগিঙক বলি কৰি পিনি কৰিবলৈ কৰিছিলে সেই তেওঁক আজি গ্ৰেপ্তাৰ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে, কি ক'ব? ধন্যবাদ দিছোঁ ডিব্ৰুগড় পুলিচ প্ৰশাসনক আৰু আমি মুখ্যমন্ত্ৰীলৈও ধন্যবাদ দিছোঁ। আজি হেৰি কৈছে এতিয়া মানে তাক একদম মানে কঠোৰকৈ কঠোৰ শাস্তি দিয়ক আৰু তাৰ পিছত আৰু কোনে মাষ্টৰ পাইন কৰি আছে লগত আছে সেইকেইটা গোটেইখিনি তাৰপৰা মুখৰ পৰা ওলোৱাই এই ৰেগিন নামটো একেবাৰে নাইকিয়া কৰোঁ আমি এইটোৱে বিচাৰি আছোঁ। আপোনাৰ তোমাৰ পৰা মই জানিব বিচাৰিছোঁ যিহেতু এই ৰেগিঙৰ মাষ্টাৰ মাইণ্ড যিহেতু তোমাৰ ভাতৃৰ যি বলি হ'বলগীয়া হ'ল ৰেগিঙৰ বলি হৈ আজি চিকিৎসাধীন হৈ থাকিবলগীয়া হ'ল, কিন্তু তেওঁ এই মাষ্টাৰ মাইণ্ড বুলি কোৱা হৈছে তেওঁ নিজ মুখে স্বীকাৰ কৰিছে যে ৰাহুল ছেত্ৰী ইয়াতে মূল অভিযুক্ত মূল নায়ক বুলি কোৱা হৈছিল, তেওঁক আজি গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁ এতিয়া ক'বলৈ বিচাৰিছে কেৱল সামাজিক মাধ্যমেহে তেওঁক অভিযুক্ত কৰিছে। এই ক্ষেত্ৰত তুমি কি ক'বা? ভাইটি, এনেইতো তোমাৰ নাম নাই লোৱা, আজি ফাৰ্ষ্ট টাইম তোমাৰ লৈছে ৰাহুল ছেত্ৰী, যি সি পাঁচটা নে ছটা নাম ক'লে তাত তোমাৰ নামটো চবতকৈ প্ৰথম হ'ব পাৰে। সি আগতে এপ্লিকেশ্যন দিছিলে, বহুতে কৈছে সি আগতে এপ্লিকেশ্যন দিওঁতে তোমাৰ নাম কেনেকৈ থাকিব, তুমিতো ছুপাৰ ছিনিয়ৰ হয়, কাৰণ সিটো যোনে তাক ৰেগিন কৰি আছে সৰু সৰুকৈ কৈছে ডাঙৰকৈ সি চব কথা কোৱা নাছিলে। সি যেতিয়া এপ্লিকেশ্যন দিছিলে ৰেগিনৰ বিৰুদ্ধে তেতিয়া তোমাৰ নাম নাছিলে, কিন্তু যেতিয়া এই ঘটনা হ'ল চবতকৈ প্ৰথম নাম সি তোমাৰ লৈছে। সি কেতিয়াও এটা ভুগি থকা শাৰীৰিক ভুগি থকা আই চিউত ল'ৰা এটা কেতিয়াও মিছা নকয়। আজি মনটো বহুত ভাল লাগিছে যে সি বহুত দিনৰ পৰা পলায়ন কৰি আছিলে ৰাহুল ছেত্ৰী, আজি পুলিচে তাক মানে ধৰিলে, আত্মসমৰ্পণ কৰিবলৈ আহিলে সি বাধ্য হ'ল, তো কিন্তু তেওঁ পুলিচ প্ৰশাসনে ধৰিলে। সেইটো কাৰণে আমি বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ পুলিচ প্ৰশাসনক, জিলা প্ৰশাসনক। এতিয়া এইটোৱে বিচাৰোঁ যে মোৰ ভাইটিয়ে ন্যায় পাওক আৰু দোষীয়ে কঠোৰে কঠোৰ শাস্তি পাওক, যাতে বেলেগৰ লগত কেতিয়াও ৰেগিন নহয়। আৰু আমাৰ ভাইটিৰ যি সপোন আছিলে ৰেগিন আঁতৰোৱা, যাৰ কাৰণে সি কমপ্লেইনো দিছিলে, সেই ৰেগিন সপোনটো একেবাৰে আঁতৰি যাওক। আজি আমি যেনেকৈ ভুগিছোঁ কোনো পৰিয়ালে সেইটো ফেচ নকৰে যে। হয়, তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এজন আৰু এগৰাকী ভগ্নী আছে, মই তোমাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু এই তোমাৰ ভাতৃ আনন্দ শৰ্মাৰ যি ৰেগিঙৰ বলি হৈ আজি ইয়াত চিকিৎসাধীন হৈ থাকিবলগীয়া হৈছে, ইয়াৰ লগতে আমাৰ সংবাদ হেভিসকলেও দিনে নিশাই ৰাহুল আনন্দ শৰ্মাৰ সুস্বাস্থ্য কামনা কৰি আহিছে। প্ৰত্যেকটো ক্ষেত্ৰতে এই যিবিলাক প্ৰকৃত স্বৰূপ সেই দেখুৱাবলৈ চেষ্টা কৰি আহিছে। ইতিমধ্যে আজি ৰাহুল ছেত্ৰীক মোৰ অপৰাধী বুলি ৰাহুল ছেত্ৰীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। লেখাপানী আৰক্ষী থানাত আত্মসমৰ্পণ কৰাৰ পাছত আজি গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁ এতিয়া কৈছে কি তেওঁ জড়িত নহয়, এনেই তেওঁক ফচাবলৈ বিচাৰিছে তৃতীয় শ্ৰেণীয়ে। এই ক্ষেত্ৰত তুমি কি ক'বা? আৰু যিহেতু আনন্দ শৰ্মাই তেওঁ বিচনাত মৃত্যুৰ সৈতে যুঁজি থকা অৱস্থাটো তেওঁ প্ৰথমেই ৰাহুল ছেত্ৰীয়ে নাম লৈছিলে, কি ক'বা তুমি? প্ৰথমে লগতে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াকো ধন্যবাদ দিওঁ তেওঁ যে আজি ইমিডিয়েটলি এতিয়া একশ্যন ল'লে, একশ্যনে ইউনিভাৰ্চিটিক কৈছে তদন্ত হেৰি কৰিব কৈছে, তো তেওঁকো আমি ধন্যবাদ কৈছোঁ, তেওঁৰ কাৰণে আজি ইমান কথা আগবাঢ়িছে আৰু ৰাহুল ছেত্ৰীও ধৰা পৰিছে। জিলা প্ৰশাসন আৰু ডিব্ৰুগড় পুলিচ প্ৰশাসনকো আমি বহুত ধন্যবাদ কৈছোঁ, তেওঁলোকে যে আজি আৰু সি নিৰ্দোষী বুলি কৈছে, ই আত্মসমৰ্পণ কৰিছে নিৰ্দোষী বুলি কৈছে। যদি তুমি নিৰ্দোষীয়ে আছিলা তেতিয়া যি আজি যিদিনা আপোনালোকে গোটেইখন
তাক তার নাম মেইন আননে প্রথমেই তার নামটা লৈছিলে লওয়ার পিছত সবে গম পাইছে কি রাহুল শেট্টি মেইন লিডার আসলে রেগিনক ইয়ার তো সি তো নেক্সট দিন গোটে দেখিছে সি দেখা পিছিয়ে নেক্সট দিনে সি আত্মসমর্পণ করবলগ আসলে সি দুঃখী বুলিয়ে আত্মসমর্পণ ইমান দিন করা নাছিলে তাকে আর ভয়তে যেটা পুলিশ প্রশাসনে বাধ্য করে কি এনেকা যত দেখো তাতে তার কারণে প্রাইজ মেনুও থাকে বহুতে আর কেছে বহুতে মানে অসমবাসী বহুতে খঙ্গত আছে কি যতে দেখিম তাতে গুলি মারি দিম তাক মানে এনেকা সি সেইবোর ভয়তে সি বাধ্য করে আত্মসমর্পণ করেছে এই আমি বিচার যে যেদরে আমি মুখ্যমন্ত্রী ডাঙরিয়া আমাক যদরে মানে ইমান ইমিডিয়েটলি হেৰি একশন লয় ইমান হেৰি সহায় করেছে আর তো আমাক এই ন্যায় লাগে আনন্দক ন্যায় লাগে আমাক ন্যায় লাগে যে আর ফিউচারের কোনো লড়া আর ছালীর লগত এনেকা রেগি নহয় যদরে মোট ভাইটির লগত হয়েছে একটা মেসেজ সেন্ড করব কইসু আমি সেইটো কারণে আর তদন্ত আমি ইনভেস্টিগেশন করি বিচারিছা যে আনন্দ শর্মায় হ্যাক রেগিং বলি হওয়ার ছাত্র হোক হ্যাঁ সেইটাই বিচারিছো কেলে সি মানে যেটা সি মানে যেটা হে কমপ্লেন দিছিলেন তো সি কইছিল রেগিং তো বলে ময়ে সাকে হেৰি কইল যদি এটু রেগিং হেৰি দিও এটু সাকে একশন স্ট্রিক্টলি লব সাকে এটু লাস্ট রেগিং হব পারে হসাকে এটু আমি এটু বিচারু যে লাস্ট রেগিং যে কোনো লড়া সোয়ালি এ মোর ভাইটি জেনেকে বলি হব নি নুয়ারে যেহেতু বারে পদে এটা এটা নিজে তেও ভাইরাল করেছে একটা ভিডিও ভাষ্য দিছে যে কোনো কারণতে অভিযোগ নহয় রেগিংর লগত জড়িত নহয় এই ক্ষেত্রত সোশ্যাল মিডিয়া বা সাংবাদিকে জড়িত করব বিচারিছে বলে কোয়া হয়েছে আমি যেহেতু তুমিও কোয়া নাই মই কোয়া নাই স্বয়ং মৃত্যু হইতে সেই সময় যুঁজি থাকা আনন্দ শর্মা তোমার ভাতৃয়ে নিজে কৈছে গতিকে এই ক্ষেত্রত আরও জড়িত হয়ে আছে এই কীজনক এটাও হয়তো পলাতক হয়ে আছে এই ক্ষেত্রত আরক্ষী প্রশাসনক বা মুখ্যমন্ত্রী কি আহ্বান জানাবেন সেইটো কৈছোঁ আমি সকলোকে সোনকালে ধৰি আৰু কঠোৰ পৰা কঠোৰ শাস্তি দিয়ক যে সেইটো বিচাৰিছোঁ যেতিয়া আৰু যিদৰে মানে আজি মৃত্যুমুখৰ পৰা সি আহিছে যিটো তাক ৰাজহাড় ভাঙিছে মৃত্যুমুখৰ পৰা আহিছে সি প্ৰথম নাম যিকেইটা ল'লে আৰু সি বাকী যিবোৰ নাম কঠোৰ পৰা কঠোৰ শাস্তি দিয়ক যে কি কেতিয়াও তাক ন্যায় লাগে মুঠতে সেইটো ন্যায় লাগে আৰু আমাকো ন্যায় লাগে যে তাৰ লগত এইটো হ'ল এইটো হেক ৰেগিন হওক হেক ৰেগিন গেছ আৰু কেতিয়াও অসমত কেতিয়াও অসমৰ ভাৰতত কেতিয়াও এনেকুৱা ৰেগিন নহয় যি এটা আমি ভুগিছো মানে আর সি ভুগিছে হয় আর একটা মানে তোমার জানি বিচারছো যেহেতু সুস্থ হব কারণে আমার যিজন আমার আনন্দ শর্মা তোমার ভাতৃ যেহেতু ভাল হব কারণে আর দিন চেরেক লাগিব দুটো উন্নতি হয়েছে চিকিৎসকে চিকিৎসা উন্নত চিকিৎসা করেছে কিন্তু তথাপিও আমি ভাবো আনন্দ শর্মায় বিশ্ববিদ্যালয়ত এটা চাকরি লাভ কর আর পড়ি থাকো এই ক্ষেত্রে তুমি কি কবা সেইটো আমি বিচাৰোঁ আজি এটা ফিউচাৰৰ কথা তাৰতো গোটেই ফিউচাৰটো বৰবাদ হৈ গ'ল আজি আজি ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে কৈছে কি আমি গোটেই দায়িত্ব ল'ম সেইটো আমি তেওঁৰ ওপৰত বিশ্বাস আছে তেওঁ যেতিয়া কৈছে ভাইচ চেঞ্চেলৰ ছাৰে যেতিয়া কৈছে সেইটো আমাৰ তেওঁৰ ওপৰত বিশ্বাস আছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওপৰতো বিশ্বাস আছে তেওঁ যিদৰে আমাক সহায় কৰিছে আৰু তেওঁ আগতো সহায় কৰিব সেইটোৱে বিচাৰোঁ আৰু তাৰ ফিউচাৰৰ কাৰণে গোটেই হেৰিবোৰ ইউনিভাৰ্চিটিয়ে ল'ব লাগে কি এটা চাকৰি কৰা ইয়াত যি হয় সেইটো গোটেই দায়িত্ব তেওঁ ল'ব লাগে আৰু এটা কথা মই জানিব বিচাৰোঁ তোমাৰ পৰা যিহেতু পদ্মনাথ গোহাঁই বৰুৱাৰ ছাত্ৰনিবাসত হেৰি থাকি পিনি অধ্যয়ন কৰিছিলে আৰু সেই ছাত্ৰনিবাসত মদ ভাং ঘাটত গুজি দি যে ৰেগিং কৰাৰ পাছত এইখিনি যদি কৈ দিয়ে এই সেৱন কৰা এই নিচাজাতীয় সেৱন কৰা বুলি বাধ্য কৰা এইটো এটা ফোকাছ কৰিব পাব্লিছ কৰিব সেই তেনেকুৱা ভয় ভাবুকি দিছিলে এই মদ ভাং এখন বিশ্ববিদ্যালয়ৰ হোষ্টেললৈ কেনেকৈ যাব পালে সেইটোৱে চাগে তেওঁৰ ভিতৰতে ইউনিভাৰ্চিটিৰ ভিতৰতে বহুত এনেকুৱা আছে যিকোনো ছিনিয়ৰবোৰৰ লগত নাযায় মানে এক হৈ আছে সিহঁতি পুৰা প্লেনিং কৰি এইবোৰ কৰে মদ ভাং কেনেকৈ আহ হ'ব যায় গোটেই এইবোৰ চিকিউৰ বিশ্ববিদ্যালয়তে জৰুৰ এইবোৰ কোনোবা কোনোবা আছে যে গোটেই ছিনিয়ৰবোৰৰ এক লগতে থাকে লগতে মদ ভাং কেনেকৈ হোষ্টেললৈ লৈ যায় কেনেকৈ কি ক'ৰ পৰা আনিব লাগে গোটেইবোৰ সিহঁতৰ মাজতে আছে সেইটোও আমি বিচাৰোঁ যে সোনকালে বিচাৰোঁ মদ ভাং আজি আজি মদ ভাং অহাৰ কাৰণে এইবোৰ ল'ৰাবোৰ নিজৰ পঢ়া মগজুক মানে মস্তিত্ব নাইকিয়া কৰি দিছে এইবোৰ খাই মেলি সিহঁতি কি ফিউচাৰ বনাব নিজৰ সিহঁতি এতিয়া আজি ইউনিভাৰ্চিটি ইউনিভাৰ্চিটি কোন আহে কি এটা নিজৰ ভাল আগৰ এটা লাইফ চিকিউৰ কৰিবলৈ আহে ন ইউনিভাৰ্চিটি কলেজ লাইফ সিহঁতিতো ইউনিভাৰ্চিটি সিহঁতি আমাক এটা মেছেজ দিব লাগে সিহঁতি সৰু ল'ৰা ছোৱালীবোৰ কলেজ স্কুল কলেজৰ ল'ৰা ছোৱালীবোৰ মেছেজ দিব লাগে কি এইবোৰ এনেকৈ কৰিব নালাগে কিন্তু সিহঁতি কি কৈছে আজি সিহঁতৰ সিহঁতি এইটো কি মেছেজ দিছে সিহঁতি এইটো মেছেজ দিছে কিয় তোমালোকে মদ ভাং কোৱা আমাৰ যেনেকৈ কালি পৰহি ৰেগিং কৰিবা সেইটো এটা মেছেজ আছে এইটো নহয় ন আজি যদি ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট চবতকৈ
সবতকে ডর আজি ইউনিভার্সিটি পিছতো আক নিজের লাইফের একটা বেলে হেৰি লাইফ স্টার্ট হয় ন, সেই কে লাখ লাস্ট পড়া ইউনিভার্সিটিতে আছে, তারপরে ইহতে একু নাই, তো সেইটা একটা মেসেজ সেন্ড করবো, ভাল মেসেজ সেন্ড করবো, কিন্তু এইবার রেগিং করে ইহতে কি হেৰি করব বিচাৰিছে। হয়, ধন্যবাদ জ্ঞাপন করছো ইয়ার আদিত্য নার্সিং হোমত এই পরিয়ালর যে আনন্দ শর্মার মাতৃ ভগ্নীহতর লগত মই তেখেতলোক ভাষ্য গ্রহণ করলো, আর পরবর্তী সময়ত আমি ডিব্রুগড় এই রেগিং ঘটনার পরবর্তী যে ঘটনা পরবর্তী ঘটনা আমি দেখাবলে চেষ্টা করিম।